নিশ্চয় ঋতুমণি যিহেতু কালি নিশা যিটো আচলতে দুখবৰ সেই দুখবৰটো আহিল যে শশী ফুকন যিগৰাকী আচলতে বিস্ময়ৰ যিগৰাকী দ্ৰষ্টা বা বিস্ময়ৰ যিগৰাকী সম্পাদক সেই সম্পাদকগৰাকীৰ বিয়োগ ঘটিছে আৰু যিহেতু দেখিব পোৱা গৈছে যে যিগৰাকী এগৰাকী সাহিত্যৰ বা অসমীয়া সাহিত্যৰ বাটকটীয়া বা যি যি ধৰ যি ধৰণৰ তেওঁ অৱদান আগবঢ়াই থৈ গৈছিল সেয়া কোনেও আচলতে কেতিয়াও দুনাই কৰিব নোৱাৰে আৰু এইগৰাকী আচলতে উল্লেখনীয় যি ব্যক্তি সেই ব্যক্তি শশী ফুকনৰ কালি যিহেতু বিয়োগ ঘটিছে নিশা আৰু দেখিব পোৱা গৈছে যে যিহেতু জি এম চি এছত প্ৰায় পঁচিছ দিন ধৰি ইয়াতে চিকিৎসাধীন হৈ আছিল তাৰ পূৰ্বে এখন ব্যক্তিগত চিকিৎসালয়ত চিকিৎসাধীন হৈ আছিলে যিহেতু দেখুৱা পোৱা গৈছে যে তেওঁৰ যিহেতু আঘাতপ্ৰাপ্ত হৈছিল বাথৰুমত পৰিছিল আৰু তাৰ পাছতেই ৰক্তসৰণ হৈছিল আচলতে মগজু গতিকে তাৰপিছতেই যিহেতু তেওঁ অসুস্থ হৈ পৰিছিল আৰু সেই উদ্দেশ্যেই প্ৰথমে হায়াৰ হস্পিটেল তাৰপিছত জি এম চি এছত চৰকাৰীভাৱে তেওঁৰ যি চিকিৎসা সেই চিকিৎসা আগবঢ়াই লৈ যোৱা হৈছিল আৰু কালিৰ অৱশেষত দুটাকৈ ষ্ট্ৰক হৈছিল সন্ধ্যাভাগত আৰু তাৰ পাছত নিশা প্ৰায় চাৰে দহ বজাত তেওঁৰ যি বিয়োগ সেই বিয়োগ ঘটিছিল বৰ্তমানেও যদি আমি কওঁ যে জি এম চি এছতে তেওঁ যি নষ্ট নস্বৰ দেশ আছে পুৱা পাঁচ বজাতেই যদিও লৈ যোৱা কথা আছিলে নিজ বাসগৃহলৈ বৰ্তমান তেওঁলোকৰ হয়তো কোনো কোনো ব্যক্তি ইয়াতে উপস্থিত হৈছেহি তেওঁলোকে যি বাসগৃহলৈ লৈ যোৱা যিখিনি কাম কাজ সেই কাজখিনি তেওঁলোকে কৰি আছে কিন্তু বৰ্তমানেও জি এম চি এছতে তেওঁ যি নশ্বৰদেহ সেই নশ্বৰদেহ আছে কিছু সময় পাছতেই বাসগৃহলৈ লৈ যাব আৰু তাতে শেষ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিব যিসকল আত্মীয় আছে বা যিসকল তেওঁ গুণমুগ্ধ আছে তেওঁলোকে তেওঁক শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিব আৰু তাৰ পাছতেই নৱগ্ৰহ শ্মশানত শেষকৃত্য সম্পন্ন কৰা হ'ব গতিকে উল্লেখ কৰিব লাগিব যে এইগৰাকী যি ব্যক্তি সেই ব্যক্তিগৰাকী যি ধৰণৰ অৱদান আছিল সেই অৱদান অসমীয়া সাহিত্য সাহিত্য জগতৰ অৱদান বা তেওঁ যি গল্পৰ ক্ষেত্ৰত যিধৰণে তেওঁ বৰঙণি আগবঢ়াইছিল বা বিস্ময়ৰ যোগেদি বছৰ বছৰ ধৰি বা কেইবা কেইবাটাও দশক ধৰি যি ধৰণৰ অৱদান আগবঢ়াই আহিছিল বহু লেখকৰ তাতে জন্ম হৈছিল বা বহু লেখকে সেই বিস্ময়ৰ যোগেদি তেওঁলোকৰ যি লেখা সেই লেখা প্ৰকাশ কৰিছিল আৰু এটা কথা ক'ব লাগিব যে যি ঊনৈছশ ঊনসত্তৰ চনৰ পৰা ক্ৰমাগতভাৱে যি বিস্ময়ৰ যিগৰাকী যিখন আচলতে আলোচনী বিস্ময়ৰ কথা কাকো হয়তো দুনাই কোৱাৰ প্ৰয়োজন নাই সকলো জ্ঞাত বা সকলোৱে আচলতে বিস্ময়ৰ একো একো গৰাকীয়ে আচলতে পশুৱে আছিলে গতিকে এই যি বিস্ময় সেই বিস্ময়ৰ যিগৰাকী দ্ৰষ্টা বা ফুকন ডাঙৰীয়া সেই ফুকন ডাঙৰীয়া যিহেতু বিয়োগ ঘটিল সেই খবৰে সকলোকে মৰ্মাহত কৰিছে আৰু এইগৰাকী ফুকন ডাঙৰীয়া বৰ্তমানো জি এম চি এছৰ যি জি এম চি এছত তেওঁ নষ্টতে আছে আৰু এই তেওঁ নষ্টৰে কিছু সময় পাছতে লৈ যোৱা হ'ব বাসগৃহলৈ মই পুনৰ উল্লেখ কৰিছোঁ যে নৱগ্ৰহ শ্মশানত তেওঁ শেষকৃত্য সম্পন্ন কৰা হ'ব গতিকে হয়তো কিছু সময় পাছতে চৰকাৰী কোনো লোকো আহি উপস্থিত হ'ব জি এম চি এছত বা সমগ্ৰ যিটো প্ৰক্ৰিয়া আছে সেই প্ৰক্ৰিয়া বা শেক্ষিত্ব সম্পন্ন কৰা যি প্ৰক্ৰিয়া সেই স প্ৰক্ৰিয়াত সহযোগিতা প্ৰদান কৰিব কিয়নো এইগৰাকী ব্যক্তিৰ যিধৰণৰ অৱদান সেই অৱদান আচলতে কোনেও নুই কৰিব নোৱাৰি এটা কথা উল্লেখ কৰিছোঁ যে মুখ্যমন্ত্ৰীৰ পৰা প্ৰতিটো ৰাজনৈতিক দল সংগঠন বা যিসকল সাহিত্যিক বা সাহিত্য জগতৰ যিসকল লোক তেওঁলোকেও এইগৰাকী আচলতে ব্যক্তিৰ যি মৃত্যুৰ পাছত বা এইগৰাকী ব্যক্তিৰ মৃত্যুৰ পাছতেই আচলতে তেওঁক শ্ৰদ্ধাঞ্জলি জনোৱাৰ উদ্দেশ্যে প্ৰতিগৰাকীয়ে শোক প্ৰকাশ কৰা পৰিলক্ষিত হৈছে বা আৰু সেই যি আচলতে তেওঁৰ সপোন আছিল যে বিস্ময়খন আচলতে বহু দূৰলৈ বা বছৰ বছৰ ধৰি যাতে প্ৰকাশ কৰি লৈ যোৱা হয় ইয়াৰ আচলতে সপোন আছিল আৰু সেই সপোন আচলতে পূৰাবলৈ যি দুগৰাকী পুত্ৰক সেই দুগৰাকী পুত্ৰই সহযোগিতাও আচলতে বিচাৰিছে গতিকে অক্টোবৰ মাহত যিহেতু কেইবামাহৰ পাছত অক্টোবৰ মাহত যিহেতু পুনৰ প্ৰকাশ হৈছিল কিন্তু দেখুওৱা পোৱা গৈছে যে এই যিখন আলোচনী সেই আলোচনীখন আৰ্থিক কিছু অসুবিধা বাবে পৰিয়ালৰ লোকসকলে প্ৰকাশ কৰাৰ ক্ষেত্ৰত কিছু অসুবিধা হৈছে আৰু কালি যিহেতু তেওঁলোকে মন্তব্য কৰিছে দুয়ো দুয়োগৰাকী পুত্ৰই এই পুত্ৰ দুগৰাকীয়ে মন্তব্য কৰি কৈছে যে এই আলোচনীখন আগবঢ়াই লৈ যোৱাৰ ক্ষেত্ৰত চৰকাৰৰ তেওঁলোকে সহযোগিতা বিচাৰিছে সেয়ে সেয়া এই বিষয়টো হয়তো অসম চৰকাৰে বিশদভাৱে তেওঁলোকে বা সিদ্ধান্ত কিছু বা সিদ্ধান্ত লৈ এনেধৰণৰ কাম কৰি লৈ যাব কিন্তু যিহেতু মই আজিৰ যি খবৰ আছিলে সেই খবৰ হৈছে যে যিগৰাকী ফুকন ডাঙৰীয়া ফুকন ডাঙৰীয়া যিহেতু মৃত্যু গতিকে তেওঁ বিয়োগৰ ক্ষেত্ৰত আচলতে সুখ শোকস্তব্ধ হৈ পৰিছে সাহিত্য জগত কিয়নো সাহিত্য জগতৰ ক্ষেত্ৰত তেওঁ যি ধৰণৰ অৱদান আছিল সেয়া কোনেও নুই কৰিব নোৱাৰি আৰু যি লেখকৰ আচলতে কিমান লেখকৰ জন্ম দিছে সেয়া সেয়া হয়তো অনুমান কৰাৰো অনুমান কৰিব নোৱাৰি আৰু সমান্তৰালকৈ তেওঁৰ গল্পৰ ক্ষেত্ৰত যি ধৰণৰ তেওঁৰ অৱদান সেই অৱদানো আচলতে যথেষ্ট আছিল কেইবাখনো তেওঁৰ গল্প সাহিত্য তেওঁ প্ৰকাশ হৈছিল সমান্তৰালকৈ তেওঁৰ যি অৱদান সেই অৱদান আচলতে প্ৰতিগৰাকীয়ে আচলতে মনত ৰাখিব আৰু মই যিহেতু কালি নিশা বিয়োগ ঘটিছে তেওঁৰ আৰু সেই বিয়োগ ঘটা